প্ৰিপেয়াৰেশ্যনলৈ আপোনালোকক স্বাগতম এণ্ড আজিৰ পৰা আমি আমাৰ স্কিল টেষ্টৰ নেক্সট পৰ্যায় দ্যাট ইজ মাইক্ৰ'ছফ্ট অফিচ এক্সেল আৰম্ভ কৰিবলৈ গৈ আছো আপোনালোকৰ সহায়খিনিয়ে মোক ইনস্পিৰেশ্যন দিছে যাতে মই আৰু নতুন নতুন লেকচাৰ এই বিষয়ত কন্টিনিউ ৰাখো আৰু ইয়েছ যেহেতু মই কমেণ্টৰ পৰা গম পাইছো যে আপোনালোকে আগৰ কুৱেশ্যনছ পেপাৰছখিনিৰ প্ৰেক্টিকেল সলিউশ্যনছখিনি বিচাৰে আৰু মই খুব সোনকালে যেতিয়া এই এক্সেল কমপ্লিট হৈ যাব আৰু তাৰ পিছত পাৱাৰ পইণ্ট কমপ্লিট কৰিম তাৰ পিছত সেই কুৱেশ্যন পেপাৰখিনি সলভ কৰা হ'ব আৰু তাৰ পিছত আমি কি কৰিম আকৌ এবাৰ ৰিভিজন কৰিম so don't worry we'll go through the previous year's questions papers on practical test of or skill test of this type of examinations and we'll cover the expected questions also so now let's come to today's lecture as you have to মই কৈছো যে আজি এক্সেল স্টাৰ্ট কৰিবলৈ গৈ আছো কাৰণ ওয়াৰ্ড ইতিমধ্যে আমি অলমোস্ট অল দ্য ইম্পৰ্টেন্ট টপিকস কভাৰ কৰা হৈছে সো প্ৰথমতে আমি চাও কেনেকৈ আমি মাইক্ৰ'ছফ্ট অফিচ এক্সেল খুলিম আমাৰ সৰি উইন্ডোজৰ যেটো আমাৰ বটন আছে তাত ক্লিক কৰক তাৰ পিছত আপোনালোক যাওক মাইক্ৰ'ছফ্ট অফিচলে টানি নিয়ক এডাল তাৰ পিছত দেখিব মাইক্ৰ'ছফ্ট অফিচ ইয়াত ক্লিক কৰক এসো দেখিছে মাইক্ৰ'ছফ্ট অফিচ এক্সেল মই যেহেতু আগতেই কৈছো 2007 তো মই ইয়াত দেখুৱাই আছো কিন্তু প্ৰায় বিলাকৰ কাৰণে একেটাই হেৰি আছে একেখিনি ফিচাৰ্ছ আছে অলপ বেছি আছে কিন্তু যিমানখিনি ইম্পৰ্টেন্ট ফিচাৰ্ছ গুটেখিনি ইয়াতে পাব সো মাইক্ৰ'ছফ্ট এক্সেল তো আমি খুলিলো তাৰ পিছত আপোনালোকে দেখা পাব এইখন আপোনালোকৰ সন্মুখত আহি গৈছে ৰাইট ইয়াক আমি স্প্ৰেডশীট বুলি কম সো কি বুলি কম স্প্ৰেডশীট ওকে আৰু যেতিয়া আপুনি খুলিব তাৰপিছত ওপৰত নামটো চাবচোন বাই ডিফল্ট কি বুলি আহিছে বুক 1 ঠিক আছে সো বুক 1 বুলি আহিছে আৰু এই স্প্ৰেডশীট খনত আপোনালোকে লক্ষ্য কৰিব এই তলফালে শীট 1 শীট 2 শীট 3 বাই ডিফল্ট ইয়াত তিনটা শীট আহিছে ওকে দেন ইয়াৰ পাছত আপোনালোকে তললৈ আনক আৰু দেখিব যেতিয়া একেবাৰে তললৈ লৈ আনিছে এটো সাইডে দেখিছে একৰ পৰা সিৰিয়েল নাম্বাৰ এটো এক দেখিছে ইয়াৰ পৰা সিৰিয়েল নাম্বাৰ আপোনালোকে একেবাৰে তললৈ লৈ গলে গম পাব 27 লৈকে আছে সিমিলাৰলি আৰু এই পিনৰ পাছক যেনেকৈ আপোনালোকে দেখিছে ৰ'ৰ কাৰণে এই 1 2 3 4 আছে এইবিলাকক আমি আগতেও কৈছো এইখিনি পথালিকে আমি যিখিনি আছে এইখিনি rows বুলি কওঁ হৰাইজন্টালি যিখিনি আছে আৰু এইখিনিক আমি কলামস বুলি কওঁ নাও এইখিনি rows খিনি 1 2 3 4 5 এনেকে 26 আমি দেখিছো 27 লৈকে ইয়াত দেখিছো আৰু এইখিনি বহাই গৈ থাকিব পাৰিব কেনেকে কম মই দেখুৱাম তাৰ পিছত কলামস খিনি a b c d পৰা আৰম্ভ কৰি পেলাই আমি দেখা পাইছো ইয়াত কি হলেকে দেখিছো বৰ্তমান w x y z তাৰ পিছত a b a c হেনেকে স্টাৰ্ট হৈ গৈ আছে ওকে সো মই আপোনালোকক কলো rows খিনি কথা আৰু কলামস খিনি কথা এই কলামস খিনি কেতিয়াবা এট্ৰিবিউটস বুলিও কোৱা হয় নাও এই যে rows আৰু কলামস এটো এটা আপোনাৰ ফাৰ্স্ট কলাম আৰু এটো হৈছে ফাৰ্স্ট ৰো এই দুটা যেতিয়া ইন্টাৰসেকশন হয় এটো এনেকুৱা এটা rectangular shape form হয় ইয়াক কোৱা হয় সেল বুলি সো এটো এটা সেল এটো এটা সেল ৰাইট সো আজি প্ৰথম এক্সাৰসাইজ হিচাপে আমি এটা সহজ অ্যাসাইনমেন্ট লম আৰু হেতু অ্যাসাইনমেন্ট হৈছে আমি প্ৰথমতে তিনটা কলম লম দেখিছে আৰু এই তিনটা কলম লৈছো নাও এই তিনটা কলমত এটো সাপোজ সিরিয়াল নাম্বার বুলি আমি নাম কৰিছো আপোনালোকে কোড দেখি চাই যাব সিরিয়াল নাম্বার লিখিছো তাৰ পিছত ভ্যালু অফ x
কপি কৰিছো ইয়াত পেস্ট কৰিছো ভ্যালু অফ x এটো কাটি পেলাই ভ্যালু অফ y কৰিছো আৰু এটো কৰিছো x plus y মানে মই এটো ক'ব বিচাৰিছো ইয়াত চাব এটা এই ভ্যালু অফ x আপোনালোকে লিখে দেখিছে ইয়াত x টো কাটি থকা নিচিনা হৈছে মানে মই কি বিচাৰিছো এই কলমটোৰ সাইজটো অলপ বঢ়াবৰ কাৰণে সো হেতু কাৰণে মোৰ এই মাউসৰ পইন্টাৰটো দেখিছে এটা প্লাস আছে এই পিনে লৈ যাওক এই আকাৰটো চেঞ্জ হৈছে যেতিয়া এনেকুৱা ধৰণৰ হয় শেপটো ইয়াৰ মানে হৈছে আপুনি এটা অপাৰেচন কৰিব পাৰিব লাইক কলমৰ সাইজটো বঢ়াব কৈছে লেফট মাউস ক্লিক কৰি পেলাই টানি আনিব দেখিব এনেকৈ ওপৰ সাইজটো দেখুৱাই গৈ আছে বঢ়াই আছে ওকে মই 10.57 10.86 কৰি দিছো সিমিলাৰলি ভ্যালু অফ y এটো অকমান টানি পেলাই বঢ়াই দিছো ঠিক আছে then x plus y now serial number to মানে হৈছে 1 2 3 হেখিনি like 1 like 2 like 1 2 এনেকৈ গৈ আছে now value of x value of y দিম say এতিয়া আমি 1 টো লিখিলো আমি বিচাৰিছো তললে এইখিনি অটোমেটিক্যালি বাহি যাওক সিরিয়াল নাম্বার খিনি 1 2 3 4 কে মানে মই এটো ক'ব বিচাৰিছো 1 ৰ পাছত 2 2 ৰ পাছত 3 3 ৰ পাছত 4 আহি যাওক হেতু কাৰণে কি কৰিব এয়া দেখিছে মাউসটো একেবাৰে কৰ্নাৰলৈ লৈ আনিব মাউসৰ পইন্টাৰটো সেই ৰেক্টেঙ্গুলাৰ শেপটো আৰু এটো এনেকৈ টানি লৈ আনিব কন্ট্ৰোল দবাই পেলাই মই টানি মই সাপোজ বিচাৰিছো পাঁচটা এনেকুৱা মানে পাঁচটা লেখে লৈ আনিব বিচাৰিছো এই এক সেকেন্ড এটো মাউসটো খাই গল কাৰণ এনেকুৱা হৈছে আপোনালোকে কি কৰিব এবাৰ ক্লিক কৰিলে লেফট ক্লিক তাৰ পিছত কন্ট্ৰোল দবাব দেখিব প্লাসটা ওপৰত আহি গৈছে টানি নিয়ক আৰু এই দিয়ক ওকে কিন্তু এটা কথা ইয়াত দেখিব এতিয়া বাৰেপতি এটো 1 কিহৰ কাৰণে আহি আছে এটো কাৰণে আহিছে কন্ট্ৰোলটো আপোনালোকে দবাই থাকিব লাগিব কন্ট্ৰোলটো দবাই মানে আপোনালোকে যদি এৰি দিয়ে তেনেহলে এনেকৈ আহি যাব ইয়াত চাব দে এতিয়া মোৰ এটো কন্ট্ৰোলটো কমান হেৰি হৈ আছে 5 এই দিয়ক wait মোৰ এই কন্ট্ৰোলৰ এইটো অকমান বেয়া হৈ আছে কিজটো ওকে দবাই পেলাই আপোনাৰ ক্লিক কৰিলত আহি গৈছে কন্ট্ৰোলটো মানে ইয়াত সহজ উপায় মানে নরমালি আপুনি সাপোজ বিচাৰিছে মই দেখিছে 1 2 3 4 5 আহি গৈছে যদি আপুনি কন্ট্ৰোলটো নিপে তেনেলে কি আহিব চাব মই কন্ট্ৰোলটো টিপা নাই আৰু ইয়াত অকল এক আহি গৈছে ৰাইট সাপোজ মই কিন্তু বিচাৰিছো নিজে ইনক্ৰিমেন্ট বা বাঢ়ি যোৱাটো কন্ট্ৰোলটো দবালো তাৰ পিছত হেই কৰিলো আহি গৈছে this is the problem of our control key but আপোনালোকৰ keyboardত আশা কৰো এটো ঠিকে আছে so I hope that will not be a problem for you now এতিয়া suppose x ত value দিব বিচাৰিছো কিছুমান say ইয়াত দিছো 12 ইয়াত দিছো 13 ইয়াত দিছো 21 ইয়াত দিছো 31 আৰু ইয়াত দিছো say 41 similarly white কিছুমান value দিয়ক 2 5 8 9 4 ঠিক আছে এতিয়া চক মই এটো কলম এটো কোনটো কলম এটো হৈছে ডি আৰু ইয়াত দিছো মই এক সেলটো ক্লিক কৰাৰ লগে লগে ইয়াত কি আহি গৈছে D3 ইয়াৰ মানে হৈছে কলমটো ডি আৰু কোনটো ৰোত আছো থাৰ্ড ৰো তেনেকৈ এটো কি আহিব লাগিব ককচোন D4 হৈছে কাৰণ এটো ডি কলম ফৰ্থ ৰো সো 12 প্লাস 2 কিমান আহিছে আপোনাৰ আহিব লাগে ইয়াত 14 আমি এটা উপায় নিজে ক্যালকুলেট কৰিব পাৰো কিন্তু এক্সেল আমি ইউজ কৰো ক্যালকুলেশনৰ কাৰণে সো জাস্ট ইয়াত ক্লিক সিলেক্ট কৰক 12 টো সিলেক্ট কৰিলো 2 টো সিলেক্ট কৰিলো ইয়াত অটো সাম বুলি এটা অপচন আছে দেখিছে ক্লিক কৰি দিয়ক তো দেখিব 14 নিজাববিয়াকে আহি গৈছে এতিয়া
বাকি গিটা সাম উলিয়াবৰ কাৰণে মই জাস্ট কি কৰিলো 14 ৰ পৰা আকৌ এবাৰ দেখুৱাই দিছো 14 টুত এটো লৈ গলো মাউসটো প্লাসটো আহিছে ক্লিক কৰি পেলাই তললে টানি দিলো তো অটোমেটিক্যালি বাকি যিখিনি আছিল ভ্যালু সেইখিনিও প্লাস আহি গল মানে 5th 6 7 8 ৰো যিখিনি ভ্যালু আহিছিল তাৰ ভ্যালুখিনি অটোমেটিক ক্যালকুলেশন হৈ গৈছে সো অটো সাম অপশনটো কেনেকৈ ইউজ কৰিব লাগে হেতুকে মই ইয়াত এটো লেকচাৰ দেখুৱাব বিচাৰিছিলো এই টেবুলখনত সো এটো আপোনালোকে দেখা পালে আবাৰ চেক কৰি চাব পাৰে 13 + 5 18 41 + 4 35 সো এখন আমাৰ টেবুল হৈ গৈছে বাট এই টেবুলখন জানো দেখিবলৈ এতিয়ালৈকে ভাল গতে লাগিছে নাই লগা ৰাইট সো যেনেকৈ সিৰিয়েল নাম্বাৰটো এটো ইমানখিনিটো স্পেস নালাগে তাৰ বাবে আপুনি এই ওপৰলৈ লৈ যাওক হেয়া দেখিছে এই সিম্বলটো আহি গৈছে তাত ডাবল ক্লিক কৰি দিওক অটোমেটিক্যালি ইয়াত ঠিক হৈ গৈছে এইখিনিটো ডাবল ক্লিক কৰি যিখিনি জায়গা লাগে সেইখিনি মানে যিখিনি স্পেস দৰকাৰ হয় আসলতে সেইখিনি স্পেস এক্সেলে নিজাববিয়াকে লৈ লব ঠিক আছে ইয়া দেখিলে এটো নিজাববিয়াকে লৈলে যদি অকমান বহাই দিওক ওকে নাও এতিয়া আমি ফৰমেটিং কৰিম মানে এই টেবুলখন কেনেকৈ অলপ দেখিবলৈ ভাল হয় হেতু চেষ্টা কৰিম ফাৰ্স্ট গুটেখিনি সিলেক্ট কৰক সিলেক্ট কেনে কৰিছো গম পাইছে জাস্ট এবাৰ ক্লিক কৰি পেলাই আপোনাৰ মাউস লেফট ক্লিক কৰি পেলাই টানি দিব লাষ্টলৈকে জলৈকে আছে তাৰপিছত ইয়ালে যাও এইখিনি বৰ্ডাৰ খিনি সব ভালকৈ ভিজিবল নহয় বৰ্ডাৰ খিনি সেলৰ বৰ্ডাৰ খিনি ভিজিবল নহয় হেহে আপুনি এই অপশনটোলে যাওক দেখিছে বটম বৰ্ডাৰ লিখা আছে এবাৰ ক্লিক কৰক তাৰ পিছত অল বৰ্ডাৰ্স বুলি যেটো অপশন আছে দেখিছে এটো ইয়াত এবাৰ ক্লিক কৰক নাও আমাৰ বৰ্ডাৰ খিনি আহি গৈছে নাও ইট লুকস ভেৰি নাইস বাট তথাপিও এই ভ্যালু খিনি এপিনে মানে আপোনাৰ কি সাইড হৈ আছে ৰাইট এলাইন টাইপৰ হৈ আছে কিন্তু মই বিচাৰিছো এইখিনি আমাৰ মাজত থকাৰখিনি ৰাইট তো এটো ক্লিক কৰক ইয়াত মাজলে আহিল তাৰপিছত ওপৰত দেখিব ওপৰ মানে হৈছে মিডল এলাইন মানে align text so that it is centered between the top and bottom of the cell মানে মাজত থাকিব right okay now অলপ দেখিবলৈ ভাল হৈছে বাট টেবুলখন আমি কিবা এটা নামও দিব লাগিব right say মই এখন টেবুলৰ নাম দিব বিচাৰিছো record table 1 ঠিক আছে বাট এই যে দেখিছে এটো সেল আৰু এটো সেল আসলতে সেল এই ওয়ানত হে ৰেকৰ্ড টেবুল 1 টো আছে ওপৰ দেখি যাবচোন যেতিয়া এটো ক্লিক কৰিব ইয়াত দেখিছে ইয়াত আহি গৈছে নাও সাপোজ এটো চেঞ্জ কৰিছো ৰেকৰ্ড টেবুল নম্বৰ 1 দি দিছো ওকে নাও এটা কথা হৈছে যে এই সেলটো এগিটা সেললৈকে আহিলে মানে এগিটা সেল যদি আমি একেলগ কৰি পেলাও তেতিয়া দেখিবলৈ আৰু ভাল হ'ব সো মই এইখিনিলৈকে আহিলো আৰু এই তিনটা সেল আছে ইয়াত দেখা পাইছে এইখিনিক একেলগ কৰি পেলাব বিচাৰিছো মানে মাৰ্জ কৰি পেলাব বিচাৰিছো আৰু তাৰ কাৰণে আপোনালোকে দিছে মাৰ্জ এণ্ড চেণ্টাৰ অপশনটো ইয়াত এবাৰ ক্লিক কৰক আহি গৈছে সাপোজ তলৰ গিটা যিখিনি আছে সেইখিনিকো মই একেলগ কৰিছো মাৰ্জ এণ্ড চেণ্টাৰ আৰু ওপৰলে মাজলৈ লৈ আনিছো মিডল এলাইন good now it looks good okay now suppose আৰু আমি কি কৰিব পাৰো এই যে টেবুলৰ টাইটেলটো অকমান বোল্ড কৰি দিও then say এটো এটা কালাৰ আমি দি দিছো okay but it still looks like this okay now it looks better so এই টেবুলখনত আমি কেনেকৈ অটো সাম কৰিব লাগে কেনেকৈ ফৰমেট কৰি টেবুলখনৰ ভ্যালুখিনি এটা ধুনিয়া ৰূপত সজাব লাগিব পাৰে আৰু কেনেকৈ সিৰিয়েল নাম্বাৰখিনি 1 2 3 4 5 আমি কেনে কৰিব পাৰো অটোমেটিক্যালি ইনক্ৰিমেন্ট কৰিব পাৰো সেইখিনি আমি শিকিলো সো আজি এজ আ ফাৰ্স্ট লেকচাৰ আই থিংক এই টেবুলখনৰ নিচিনা আৰু এখন টেবুল আপোনালোকে বনাবলৈ চেষ্টা কৰিব সেয়া যথেষ্ট কিন্তু আৰু এটা মই দেখুৱাই দিও যেনেকৈ ইয়াত দেখিছে শীট 1 শীট 1 ৰ পৰা কেনেকৈ এটো ডিফল্ট নেম হয় শীট 1 ৰাইট কেনেকৈ আমি এটোক চেঞ্জ কৰিম এটা বেলেগ নামলৈ সাপোজ মই চেঞ্জ কৰিব বিচাৰিছো এটো হৈছে our work 1 তাত ৰাইট ক্লিক কৰিব ৰিনেম কৰিব আৰু কৰক our work কতকে skill test
1 কৰি দিছো ঠিক আছে নাও এটো বুক 1 আছে মই এটো সেভ কৰিব বিচাৰিছো সেই আমাৰ কোড সেভ কৰিব বিচাৰিছো যোনটো জায়গাত আপোনালোকে সেভ কৰিব বিচাৰে তাত দিয়ক আৰু ইয়াত নাম দি দিয়ক সাপোজ বুক 1 তকে স্কিল টেষ্ট প্ৰেক্টিস এক্সেল অলপ ফাস্ট হ'ব লাগিব আপোনালোকে সময় যেহেতু কম দিয়ে 1 হৈ গল সেভ সো মই স্প্ৰেডশীট খনৰ নামও চেঞ্জ কৰি স্কিল টেষ্ট 1 কৰিলো আৰু আমাৰ এক্স্যাক্টলি এই ওয়ার্কবুক খনৰ নামও চেঞ্জ কৰি পেলাই স্কিল টেষ্ট প্ৰেক্টিস এক্সেল 1 কৰিলো তাৰপিছত আমি সেভ বটনটো ক্লিক কৰিলো বা কন্ট্ৰোল এস দবালো ঠিক আছে আজিলৈ এইখিনি আপোনালোকে নিজাববীয়াকৈ আৰু এখন টেবুল বনাব ভ্যালু খিনি ইয়াত যেনেকৈ মই 5টা লৈছো তাত আপোনালোকে কমসে কম 20টা লৈ পেলাই xy ভ্যালু খিনি অটো সামৰ যোগেদি ক্যালকুলেট কৰিবলৈ চাব আৰু সিৰিয়েল নম্বৰ খিনি অটো ইনক্ৰিমেন্ট কৰি পেলাই চাব হিয়া আপোনালোকলৈ এটা হোম প্ৰ্যাকটিক্যাল অ্যাসাইনমেন্ট থাকিল কৰিব পাৰিলে জনাব মোক কিবা ডিফিকাল্টি পালে ইউ ক্যান অলসো লেট মি নো সো বহুত সোনকালে আমি নেক্সট লেকচাৰত লগ পাম তেতিয়ালৈকে ভালকৈ প্ৰিপেয়াৰ কৰি যাওক টেক কেয়াৰ জয় অসম